হেল্ল' আমি বায়'লজিৰ আজি বায়'মলিকিউল চেপ্টাৰ শিকিম অ'কে তোমালোকে বহুতে ভয় খাই থাকা লাইক চেপ্টাৰটো লৈ বাট দিছ চেপ্টাৰ ইজ নট ডেট হাৰ্ড অ'কে মই ধুনীয়াকৈ পঢ়াই দিম আৰু লগতে তোমাৰ কেমেষ্ট্ৰিৰো বায়'মলিকিউলছ আছে ন চেপ্টাৰ মই লাষ্টত মই কেমেষ্ট্ৰি পাৰ্টো লৈ আহিছোঁ য'ত তোমাৰ এক্সট্ৰা তোমাৰ ভাইটামিনৰ এটা চাৰ্ট আছে সেই চাৰ্ট লৈ আহিছোঁ ধুনীয়াকৈ বুজাই দিম এলং উইথ মই মুখস্থ কৰাই দিম অ'কে চলো ষ্টাৰ্ট কৰোঁ দেখা তোমাৰ ফাৰ্ষ্ট পেৰাগ্ৰাফত কি কৈছে গম পোৱা ন লাইক কৈছে যে মই এটা যদি হিউমেনৰ ভিতৰৰ লাইক এলিমেণ্টেল এনালাইচিছ কৰোঁ আৰু মই অকণ মাটিৰ লাইক আৰ্থ ক্ৰাষ্ট অ'কে আৰ্থ ক্ৰাষ্টৰ মই এলিমেণ্টেল এনালাইচিছ কৰোঁ আমি ছেম বস্তু পাম নেকি NCERT কৈছে য়েছ আমি একদম ছেম বস্তু পাম লেকিন ৰিলেটিভ এবাণ্ডেঞ্চ ডিফাৰেঞ্চ হ'ব अगर ইয়াতে তোমাৰ হাইড্ৰজেন থোৰাছা হে না তোমাৰ ইয়াতে হাইড্ৰজেন বহুত আমাৰ গাত হাইড্ৰজেন বহুত বেছি আৰু তোমাৰ যদি তোমাৰ আৰ্থ ক্ৰাষ্টত তোমাৰ কাৰ্বন বহুত কম কাৰ্বনৰ তোমাৰ এবাণ্ডেঞ্চ কম আমাৰ গাত কাৰ্বনৰ এবাণ্ডেঞ্চ বহুত বেছি সেইটোকে কয় তোমাৰ ৰিলেটিভ এবাণ্ডেঞ্চ অ'কে সেইটোৱে কৈছে লাইক আৰ্থ ক্ৰাষ্টত যি আছে আমাৰ হিউমেন বডিটো ছেমে আছে অল লিভিং অৰ্গেনিজমছত ছেম আছে বাট সেইটোৱে মতলব ইহঁতৰ ভেৰি কৰে যে কম বেছি আছে ৰাইট দেখা if the sample present all the elements present in a sample of earth crust are also present in a sample of living tissue okay তাৰপিছত কৈছে the relative abundance of carbon and hydrogen with respect to other elements is higher in living organisms than in earth crust okay done now এতিয়া second topic is তোমাৰ how to analyze chemical composition মানে আমি চাম কেনেকৈ ফাৰ্ষ্ট অফ অলটো মই এটা লিভিং টিশ্যু ল'লোঁ অ'কে ৰাইট ইয়াতে তোমাৰ কি কৈছে এটা লিভিং টিশ্যু লোৱা লাইক ফৰ এক্সাম্পল অ ভেজিটেবল অৰ অ পিচ অফ লিভাৰ অ'কে নট হিউমেন লিভাৰ ইউ কেন টেক এনি আদাৰ লিভাৰ তুমি মুৰ্গীৰ লিভাৰ ল'ব পাৰা ৰাইট ল'লোঁ লৈ সেনে কি কৰিলোঁ জানা ন দিছ ইজ ন'ন এজ তোমাৰ মৰ্টাৰ এণ্ড পেচেল ইয়াতে দিয়া আছে ধুনীয়াকৈ মৰ্টাৰ এণ্ড পেচেলত আমি কি ক'ম স্লাৰি বনাই দিম স্লাৰি মতলব কিয়া স্লাৰি মতলব পেষ্ট অ'কে ইয়াতে মই ট্ৰাইক্ল'ৰ এচিটিক এচিড লৈছোঁ ইয়াতে তোমাৰ এয়া দিয়া আছে CL3COOH দিছ ইজ ন'ন এজ ট্ৰাইক্ল'ৰ এচিটিক এচিড মাষ্ট লৈছোঁ তাতে তোমাৰ এটা পিচ অফ লিভাৰ লৈছোঁ অ'কে পিচ অফ লিভাৰ লৈ হেনা পূৰা মাষ্ট এনেকৈ মই পিচি দি হেনা তোমাৰ এটা স্লাৰি বনাই ল'লোঁ অ'কে স্লাৰি বনাই হেনা কি কৰিলোঁ মই এতিয়া লাইক ইহঁতেতো মিক্স আপ হৈ আছে না এতিয়া মই কি কৰিম এটা চিজ ক্লথ ল'লোঁ চিজ ক্লথ ইজ নাথিং বাট তোমাৰ সেয়া কৰি আমি চাহ চাকিবৰ কাৰণে আমাৰ চেকনি থাকে ন লাইক ডেট অ'কে এইটো তোমাৰ চিজ ক্লথ কয় তো মই স্লাৰি এইটোত চিজ ক্লথত লৈ ল'লোঁ তাৰপিছত মই এনেকৈ চেপি দিম এতিয়া দেখা আহি গ'ল ন দিছ ইজ ন'ন এজ তোমাৰ ফিল্ট্ৰেট আৰু যোনটো তোমাৰ পাছ হ'ব পাৰে নাই দেট ইজ ন'ন এজ তোমাৰ ৰিটেণ্টেড অ'কে তোমাৰ দিছ ইজ ন'ন এজ তোমাৰ ফিল্ট্ৰেট দিছ ইজ ন'ন এজ তোমাৰ ৰিটেণ্টেড এতিয়া তোমাৰ ইয়াতে NCERTত কৈছে যে তোমাৰ এচিড ইনচলিবল ফ্ৰেকশ্যন মতলব কি যোনটো ৰিটেণ্টেড হয় অ'কে ৰিটেণ্টেডত মতলব ৰিটেণ্ড হৈ গ'ল ন ये नीचे नहीं आया मतलब ऊपर रिटेंड होके रह गया ओके एसिड इनसल्युबल फ्रैक्शনত তুমি আমি লাৰ্জ বায়ো মেক্ৰ'মলিকুলছ পাম অফক'ৰ্ছ ই ডাঙৰ হ'ব সেইকাৰণেতো তোমাৰ তললৈ অহা নাই ন সেইকাৰণে তোমাৰ চেকনিৰে পাছ হোৱা নাই তাতে আমি কি পাম আমি চাৰিটা সেয়া পাম লাইক মেক্ৰ'মলিকুলছ ফাৰ্ষ্ট ওৱান ইজ প্ৰ'টিন তাৰপিছত নিউক্লিক এচিড তাৰপিছত কাৰ্বহাইড্ৰেট তাৰপিছত লিপিড বাট ইয়াতে তোমালোকে দেখা লিপিড ই একচুৱেলি বায়'মেক্ৰ'মলিকিউল নহয় অ'কে ই বাছ পিছে আহে বাট ইয়াতে ৰিটেণ্ড হৈ যায় আমি ৰিটেণ্ড হোৱাৰ কাৰণ গম পাম কিহৰ কাৰণে আহে ইয়াৰ অলদো তোমাৰ দিছ ওৱান মলিকিউলাৰ মাছ তোমাৰ 800 to 18 to 800 ডাল্টনৰ মাজত পৰে অ'কে নাও তোমাৰ দিছ তিনিওটাৰে তোমাৰ মলিকুলাৰ মাছ তোমাৰ মোৰ দেন 1000 মোৰ দেন 10,000 ডাল্টন হ'ব অ'কে এণ্ড তোমাৰ এচিড সলিবল পুলত কোন আহে দিয়াৰ থাউজেণ্ডছ অফ অৰ্গেনিক কম্পাউণ্ড আহে অ'কে এইটো তোমাৰ ইয়াত ৰখাৰ দৰকাৰ নাই এণ্ড তোমাৰ ইয়াৰে মলিকুলাৰ মাছৰ ৰেঞ্জ লাই কৰে তোমাৰ 18 to 800 ডাল্টন অ'কে ডান এতিয়া তোমাৰ এইবিলাক ইমান এটা পঢ়াৰ দৰকাৰ নাই ইয়াতে এটা লাইন দিছে দেখা অল দ্য কাৰ্বন কম্পাউণ্ডছ ডেট উই গেট ফ্ৰম লিভিং টিছ্যুজ কেন বি কল্ড বায়'মলিকিউলছ এতিয়া আমি বায়'মলিকিউল যে পঢ়ি আছোঁ ন হোৱাট ইজ বায়'মলিকিউল তাৰে এটা ধুনীয়া ডেফিনেশ্যন দিছে অ'কে all the carbon compounds that we get from living tissues can be called biomolecules okay remember আৰু this দেখা ফাৰ্ষ্ট অফ অলটো ইয়াতে তোমাৰ তাতেও আগতো কৈছিলে যে তোমাৰ কাৰ্বন হাইড্ৰজেন অ'কে কাৰ্বন এণ্ড হাইড্ৰজেনৰ আমাৰ হিউমেন বডিত তোমাৰ ৰিলেটিভ এবাণ্ডেঞ্চ বেছি তুমি লগতে ইয়াদ ৰাখিবা তোমাৰ অলছ' তোমাৰ অক্সিজেন এণ্ড অলছ' তোমাৰ নাইট্ৰজেন অ'কে এণ্ড CHON তুমি কণ বুলি ইয়াদ ৰাখিবা কণ বুলি ইয়াদ ৰাখিলে ইহঁতৰ এবাণ্ডেঞ্চ আমাৰ গাত বহুত বেছি হ'ব ৰাইট
এণ্ড বাকী ইহঁতৰ ৰিলেটিভ এবাণ্ডেঞ্চ ইমান এটা ইয়াত ৰখাৰ দৰকাৰ নাই আৰু তোমাৰ চিলিকন নেগলিজেবল হয় হিউমেন বডিত অ'কে আমাৰ বডিত চিলিকন নাই বাট তোমাৰ আৰ্থ ক্ৰাষ্টত মাষ্ট তোমাৰ 27.7% আছে ডান নাও ইয়াতে কৈছে যে লাইক আমাৰ লিভিং টিচুত যে কিছুমান আয়নছ প্ৰেজেণ্ট থাকে ৰাইট লাইক কিছুমান নট আয়নছ কিছুমান তোমাৰ এলিমেণ্টছ প্ৰেজেণ্ট থাকে ছ'ডিয়াম পটাছিয়াম কেলছিয়াম মেগনেছিয়াম ৱাটাৰ এণ্ড কম্পাউণ্ডছ ইহঁতে কোনটো ফৰ্মত প্ৰেজেণ্ট থাকে এনেকুৱা মানে এজ ছাচটো এলিমেণ্টেল ফৰ্মত প্ৰেজেণ্ট নাথাকে ন কোনটো ফৰ্মত প্ৰেজেণ্ট থাকে ছ'ডিয়াম আয়ন হিচাপে প্ৰেজেণ্ট থাকে তাৰপিছত পটেছিয়াম আয়ন হিচাপে কেলছিয়াম আয়ন মেগনেছিয়াম আয়ন ৱাটাৰটো ৱাটাৰ হিচাপে প্ৰেজেণ্ট থাকে তাৰপিছত কম্পাউণ্ডছ দেখা ছ'ডিয়াম ক্ল'ৰাইড ইটছ এ সল্ট calcium carbonate, that's phosphate, sulfate, okay. याद रखी लो बा. So these para are not so important. अगर जो दी पढ़िसा तेंते ভাল, लेकिन इतिहा पढ़ाई इमान এটা important নহয়. তাৰপিছত check. তাৰপিছত আমি ইয়াৰ পিছতে আহিল তোমাৰ amino acid কথা দিছে, okay. What is amino acid? Amino acid তোমাৰ this one protein or monomer হয়. আমি ঢেৰ সাৰা amino acid আমি join কৰি হেনা আমি এটা protein পাম, okay. We get what called protein, right? আচ্ছা ইয়াতে কৈছে amino acids are organic compound হয় এটা amino group থাকে আৰু এটা acidic group থাকে as substituents এতিয়া আমি যোনটো amino acid পঢ়ো ন that is known as the alpha amino acid okay alpha amino acid and this amino acid is a substituted methane okay substituted methane কি আছিল কোৱাচোন কাৰ্বন তোমাৰ লগতে চাৰিটা হাইড্ৰোজেন ৰাইট চাৰিটা হাইড্ৰোজেন এতিয়া আমি এই তিনিটা হাইড্ৰোজেনক আমি সাবস্টিটিউট কৰি দিলো এটা হাইড্ৰোজেনক আমি COOH গ্ৰুপ मतलब এসিডিক গ্ৰুপৰে সাবস্টিটিউট কৰিলো তাৰ পিছত আৰু এটা হাইড্ৰোজেন NH2 তাৰ পিছত আৰু এটা হাইড্ৰোজেন তোমাৰ নৰ্মেল হেয়া তোমাৰ মিথাইল গ্ৰুপৰে মই হেয়া কৰিলো আৰু ইয়াতে বেটাৰ তোমাৰ R গ্ৰুপ কোৱা ভাল হ'ব ওকে okay এতিয়া তোমাৰ ইয়াতে কি কৈছে that R group যে আমি এটা ভেৰিয়েবল R group লগালো ন এতিয়া that R group can be তোমাৰ hydrogen or फिर the R group can be methyl group the R group can be তোমাৰ hydroxy methyl group okay ইয়াৰে তোমাৰ স্ট্ৰাকচাৰ দিয়া আছে ৰবা দেখাই দিও see দেখা when the R group is hydrogen তেতিয়া আমি কি কম glycine আৰু when the R group is তোমাৰ methyl তেতিয়া আমি কি কম alanine and when the R group is তোমাৰ hydroxy methyl আমি কি কম serine done এতিয়া আৰু তোমাৰ দিস এমাইনো এসিডস আৰু আমি আমাৰ যোনটো প্ৰটিনত যেকিটা তোমাৰ এমাইনো এসিড থাকে ন those are only of 20 types okay 20 types then আৰু also remember this one তোমাৰ কেইটামান বেসিক এমাইনো এসিড দিস আৰু এসিডিক এন্ড তোমাৰ নিউট্ৰেল আচ্ছা তোমাৰ এসিডিক मतलब দেখা গ্লুটামিক এসিড ইহঁতৰ নামতে এসিড লাগি আছে তো of course they will be this one acidic তাৰপিছত বেসিক এমাইনো এসিডস is basic is lysine okay basic is lysine मतलब तुमने आज एक बहुत बेसिक सी झूठ बोल दिया okay you lied about a basic thing or something basic lie okay तो हेनेके याद কৰিবা তোমাকৰ lysine is a তোমাৰ basic amino acid আৰু তোমাৰ neutral is valine এতিয়া কেনেকে ইয়াদ ৰাখিবা যে valine তোমাৰ neutral amino acid like তোমালোকে যেতিয়া ভাল হোৱা ন if you become a good person তোমালোকে ভাল মানুহ হোৱা তোমাৰ ভাল মানুহ হলে তোমালোকে neutral থাকা ন তোমালোকে নিউট্ৰেল থাকা অফ কোর্স বায়াসড তো না থাকা তো দ্যাটস হেনেকে ইয়াদ ৰাখি দিবা নিউট্ৰেল ইজ ভেলিন এমাইনো এসিড সিমিলারলি देयर आर एरोमेटिक एमाइनो एसिड्स जैसे तुम्हारा टायरोसिन फिनाइल एनालिन ट्रिप्टोफैन ये तो देखिए मैंने लगी है नो इसके अंदर कुछ तो एरोमेटिसिटी होगा याद राखि लबा प्लीज यार कारण मोर ट्रिक নাই মই এনে ইয়াদ ৰাখে থাকে তাৰপিছত ओके दिस वन আৰু এটা কথা মনত ৰাখিবা যদি সুধে তোমাক এমাইনো এসিড তোমাৰ জুইটাৰ ফৰ্মত নট এমাইনো এসিড তোমাৰ জুইটাৰ ফৰ্মত এক্সিষ্ট কৰে নেকি জুইটাৰ আয়নিক ফৰ্ম ওকে কবাছে ইয়েস কৰে জুইটাৰ আয়ন मतलब এটা কম্পাউণ্ডতে ন প্লাস মাইনাস দুটা চাৰ্জ লাগি আছে ওকে ডান নাও লিপিডস আৰ ওয়াটাৰ ইনসলুবল হয় ন আমি গম পাওঁ লিপিডস তো তোমাৰ ওয়াটাৰ ইনসলুবল লিপিডস হয় ফ্যাটস গ্লিসাৰল দিস আৰ থিং ইয়াতে তোমাৰ লিপিডক ওকে মই লিখি লৈছো ভালকে চেক ইয়াতে তোমাৰ হেতু প্যাৰাগ্ৰাফ ন হেতু প্যাৰাগ্ৰাফত লিপিডত ফাৰ্স্ট অফ অল তো ফ্যাটি এসিড কৈছে আৰু তোমাৰ গ্লিসাৰল কৈছে ফ্যাটি এসিড ইজ নাথিং বাট তোমাৰ জাস্ট এটা কাৰ্বক্সিক এসিডৰ গ্ৰুপ কাৰ্বক্সিক এসিডৰ হেয়া হয় কম্পাউণ্ড হয় ওকে আৰু তোমাৰ গ্লিসাৰল ইজ নাথিং বাট তোমাৰ ট্ৰাই হাইড্ৰক্সি প্ৰপেন এইটো কয় তুমি প্ৰপেন এটা লৈ লোৱা এটা হাইড্ৰোজেন উৰাই হেনা এটা OH গ্ৰুপ লগাই দিয়া দিস ইজ নন এজ তোমাৰ গ্লিসাৰল তাৰপিছত ইয়াৰে তোমাৰ এক্সাম্পল দিছে এৰাকিডনিক এসিড ইজ অফ 20 কাৰ্বন ওকে ইনক্লুডিং দ্য কাৰ্বক্সিল কাৰ্বন তাৰপিছত তোমাৰ পালমিটিক এসিড ইজ তোমাৰ 16 কাৰ্বন এনেকে ইয়াদ ৰাখিবা পাম মানে কি হাত ন আমাৰ হাত হয় আৰে यार
ओके यार समझ जाना दिस इज हाथ ओके हाथ दिस इज हाथ लेकिन ইয়াতে তো 16 আছে মানে মই কি কওঁ তোমালোকে বুজি পাইছা ন তোমালোকে দুটা হাত ল'বা আৰু এটা ভৰি ল'বা হা ভৰিত ল'বা এতিয়াতো 15 হ'ব লাগিছিলে বাট এক এক্সট্ৰা আগিয়া আমি কাৰ হাত কনচিডাৰ কৰিছোঁ কোৱাচোন আমি ঋত্বিক ৰচনৰ হাত কনচিডাৰ কৰিছোঁ সেইকাৰণে টোটেল তোমাৰ 16 আছে তোমাৰ পামত পাম দুটা পাম প্লাছ এটা ফিট অ'কে সেনেকৈ ধৰি তোমাৰ সেয়া হৈ যাব 16 কাৰ্বন ইয়াত ৰাখিবা তাৰপিছত আৰু এটা তোমাৰ সেয়া আছে আৰু এটা তোমাৰ ডিভিজন আছে ফেটি এচিড প্লাছ গ্লিচাৰল দেখা এইটোতো অলগ অলগ ফেটি এচিড আছে টাইপো আছে তোমাৰ গ্লিচাৰলো আছে এতিয়া কি কৰিম আমি ফেটি এচিড প্লাছ গ্লিচাৰল হোৱাট ইজ দিছ তোমাৰ এচিড হয় ন COOH আৰু হোৱাট ইজ দিছ তোমাৰ গ্লিচাৰল মতলব তোমাৰ OH এই দুটাক তুমি এষ্টেৰিফাইড কৰি হেনা তুমি পানী ওলাই দিলে কি হয় কি ফৰ্ম হয় গম পোৱা ন দ্যাট ইজ নন এজ এষ্টাৰ সেইকাৰণে মনোগ্লিচাৰাইড ডাইগ্লিচাৰাইড ট্ৰাইগ্লিচাৰাইড মতলব এটা OH মই পানী ওলাব পাৰোঁ আৰু এটা পানী ওলাব পাৰোঁ মই তিনিওটা পানী ওলাই দিলে মই কি পাম ট্ৰাইগ্লিচাৰাইড তাৰপিছত দুটা ওলালে দেন এটা ওলালে তোমাৰ মনোগ্লিচাৰাইড অ'কে দেন নাও আৰু ইয়াতে কৈছে যে তোমাৰ ফেটি এচিডছ ন তোমাৰ সেয়া হ'ব পাৰে লাইক ছেচুৰেটেড অৰ আনছেচুৰেটেড মতলব ছেচুৰেটেড মতলব ছিংগল বণ্ড আনছেচুৰেটেড মতলব ডাবল অৰ ট্ৰিপল বণ্ড অ'কে নাও এটা কথা কৈছে যে তোমাৰ ইয়াতে তোমাৰ জিঞ্জিলি অইল অ'কে ইয়াতে কৈছে যে অইলছ হেভ লোৱাৰ মেল্টিং পইণ্ট জিঞ্জিলি অইলছ আমাৰ ঘৰত থাকে ন মিঠাতেল এণ্ড অইল ইহঁতে অইলেওতো হৈ থাকে ন ইহঁতে তোমাৰ সেয়াটো নকৰে ন ইহঁতে জমা বান্ধিতো নাযায় ৰাইট ঠাণ্ডাৰ দিনত বাট তোমাৰ ঘি আছে ন ঘি ফেটছ তোমাৰ ঘি বাটাৰটো সেয়া থাকে থৰে চব বহুত ঠিক কি হতে লেকিন তোমাৰ ঘিটো তোমাৰ উইণ্টাৰত তোমাৰ কি হৈ যায় তোমাৰ জমা বান্ধি যায় ৰাইট তোমাৰ সেইটোৱে কৈছে তোমাৰ অইলছ লেকিন তোমাৰ অইলছ তোমাৰ সেয়া নাথাকে এণ্ড হেন্স অইল ৰিমেইন এজ অইল ইন উইণ্টাৰ আৰু তোমাৰ ঘি ৰিমেইন এজ দেট ওৱান ছলিড এণ্ড ইয়াতে কিউকি তোমাৰ ঘিৰ তোমাৰ সেয়া হয় তোমাৰ বইলিং মেল্টিং পইণ্ট হাই হয় অন দ্য আদাৰ হেণ্ড তোমাৰ অইলৰ মেল্টিং পইণ্ট ল' হয় দেন তাৰপিছত ইয়াতে আৰু এটা কথা লিখিছে ফচফলিপিডছ অ'কে আৰু কিছুমান টাইপ অফ লিপিডছ আছে হুইচ আৰ ন'ন এজ তোমাৰ ফচফলিপিড আমি ক'ত পাওঁ আমাৰ চেল মেম্ব্ৰেনত পাওঁ লেচিথিন ইজ আ ফচফলিপিড এতিয়া যদি এক্সাম্পল সুধে তোমাৰ ফচফলিপিডৰ এক্সাম্পল দিয়া তুমি কি ক'বা লেচিথিন অ'কে ডান তাৰপিছত আমাৰ লাইক লিভিং অৰ্গেনিজমছত না কিছুমান হেটেৰ'চাইক্লিক ৰিংছ আছে এণ্ড হোৱাট আৰ দিছ হেটেৰ'চাইক্লিক দিজ আৰ নাথিং বাট নাইট্ৰজেনাছ বেচেছ অ'কে দিছ ইজ নাথিং বাট মই এটা নিউক্লিঅ'টাইড ড্ৰ কৰিছোঁ নাও দিছ নাইট্ৰজেন বেছক আমি হেটেৰ'চাইক্লিক ৰিংছ বুলি কওঁ অ'কে হেটেৰ'চাইক্লিক ৰিংছ বুলি কওঁ এতিয়া তোমাৰ নাইট্ৰজেনাছ বেচেছ কেন বি তোমাৰ পিউৰিন আৰু তোমাৰ পিৰিমিডিন এতিয়া পিউৰিনত আমি কি নাইট্ৰজেনাছ বেচিছ পঢ়োঁ কোৱাচোন এডিনিন এণ্ড গুৱানিন আৰু পিৰিমিডিনত তোমাৰ থাইমিন চাইট'চিন এণ্ড ইউৰেচিল আৰু উই ন' কি তোমাৰ এডিনিন আৰু থাইমিন তোমাৰ ডাবল বণ্ডে জইন হয় ৰাইট তোমাৰ নিউক্লিঅ'টাইডত আৰু তোমাৰ নট নিউক্লিঅ'টাইড তোমাৰ DNA অৰ RNA তাৰপিছত গুৱানিন এণ্ড চাইট'চিন তোমাৰ ট্ৰিপল বণ্ড উইথ ট্ৰিপল বণ্ড আৰু তোমাৰ ইউৰেচিল তুমি DNAত নাপাবা ইউৰেচিল অনলি তোমাৰ RNAত পাবা তো এনেকৈ তোমাৰ এনেকৈ জইন হয় অ'কে ইউৰেচিল ইন RNA তাৰপিছত অ'কে আৰু নিউক্লিক এচিড আমাৰ লিভিং অৰ্গেনিজমছত কোনটো আছে তোমাৰ DNA এণ্ড RNA দে কনচিষ্ট অফ নিউক্লিঅ'টাইডছ অনলি এণ্ড দিছ ইজ দ্য নিউক্লিঅ'টাইড ইয়াতে আৰু এটা কুৱেশ্যন আহে যে তোমাৰ অ'কে দিছ ৰাইব'ছ চুগাৰ অৰ ডিঅক্সিৰাইব'ছ চুগাৰ প্লাছ নাইট্रोजनस बेस আমি কি ক'ম নিউক্লিঅ'চাইড ओके मतलब तुमने फॉस्फरस को साइड में रख दिया ओके এই দুটা সুধিলে যদি সুধে তোমাৰ নাইট্ৰজেনাছ বেসেছ আৰু তোমাৰ ৰাইব'ছ চুগাৰ বা ডিঅক্সিৰাইব'ছ চুগাৰক আমি কি ক'ম নিউক্লিঅ'চাইড আৰু যদি মই ফসফৰাছ ইনক্লুড কৰি আছো মই কি ক'ম তোমাৰ নিউক্লিঅ'টাইড বুলি ক'ম ওকে ডান এতিয়া তোমাৰ এণ্ড অলসো তোমাৰ DNA তুমি ডিঅক্সিৰাইব'ছ পাবা আৰু RNA তুমি ৰাইব'ছ চুগাৰ পাবা এইটোতো নামতে আছে ন ডান তাৰপিছত চেক দিছ আৰ নট সো ইম্পৰ্টেণ্ট সি গ্লিচাৰলৰ ষ্ট্ৰাকচাৰ দি আছে not so important see adenine তাৰপিছত adenosine তাৰপিছত adenylic acid what is adenosine this is nucleoside what is adenylic acid this is nucleotide okay now come to primary and secondary metabolites ইয়াতে NCERT আমাক কৈ আছে কি গম পানো আমি যেতিয়া তোমাৰ chemical analysis কৰিলো right elemental analysis আমি thousands and thousands of here compounds পালো ছোটু তাৰপিছত বড়া everything right ইয়াতে কৈছে like আমি যদি লিষ্ট বনাও
তাতে আমি ইহঁতক কিছুমান মেটাবলাইটছত ডিভাইড কৰি দিম আমি যিকেইটা তোমাৰ মেটাবলাইটছৰ ফাংচনছ আমি গম পাওঁ ন লাইক আমি গম পাওঁ ন কাৰ্বহাইড্ৰেটত আমাৰ বডিত ফাংচন কি ইয়া ফিৰ তোমাৰ নিউক্লিক এচিডৰ ফাংচন কি এণ্ড অল তোমাৰ দিজ আৰ ন'ন এজ তোমাৰ প্ৰাইমাৰী মেটাবলাইটছ অন দ্য আদাৰ হেণ্ড আমি যদি প্লেণ্ট ফাংগল আৰু মাইক্ৰবিয়েল চেলছ এনালাইজ কৰোঁ ন তাতে আমি ভেৰিয়াছ আদাৰ টাইপছ অফ মেটাবলাইটছ পাম ৰাইট ইহঁতক আমি কি কওঁ তোমাৰ ছেকেণ্ডেৰী মেটাবলাইটছ লাইক অলদো আমি প্ৰাইমাৰী মেটাবলাইটছৰ আমি আইডেণ্টিফাইবল তোমাৰ ফাংচনছ গম পাওঁ ইহঁতে আমাৰ নৰ্মেল ফিজিঅ'লজিকেল প্ৰচেছত আমি গম পাওঁ ইহঁতে কি ৰোল প্লে কৰে বাট আমি এতিয়ালৈ তোমাৰ এট দি মুমেণ্ট ছেকেণ্ডেৰী মেটাবলাইটছৰ এজ ছাচ আমি ফাংচনছ গম নাপাওঁ অ'কে লাইক হাউ এভাৰ প্লেণ্টছৰ কাৰণেতো ইয়াতে কৈছে দেখা হাউ এভাৰ মেনি অফ দেম আৰ ইউজফুল টু হিউমেন ৱেলফেয়াৰ দেখা প্লেণ্টছে কিন্তু প্ৰডিউচ কৰি আছে লেকিন ইউজফুল কাৰ কাৰণে আমাৰ কাৰণে অ'কে বাট আমি গম নাপাওঁ যে ই প্লেণ্টছৰ কাৰণে কি কেনেকৈ ইউজফুল হ'ল সেইটোৱে কৈছে অ'কে ইয়াতে চেক কৰা ইয়াতে পিগমেণ্টছ পিগমেণ্টছত আছে তোমাৰ কেৰটিনইডছ আমি পঢ়িছিলোঁ ন তোমাৰ প্লাণ্ট কিংডমতো পঢ়িছিলোঁ লাইক কেৰটিনইডছ এন্থোচায়ানিনছ এটচেট্ৰা দিজ আৰ চায়ানিনছ চায়াৱাট দিছ ইজ কালাৰ তাৰপিছত কেৰটিনইডছ এইটো তোমাৰ ইয়াদ ৰাখি ল'বা পিগমেণ্টছ হয় তাৰপিছত এলকালইডছত তোমাক মৰ্ফিন এণ্ড কোডিন অ'কে ইয়াদ ৰাখিবা তাৰপিছত টাৰ্পিনইডছ দেখা ইয়াতে টাৰ্পিনইডছত তোমাৰ টাৰ্পিনছ এণ্ড ডায়াটাৰ্পিনছ এণ্ড মনোটাৰ্পিনছ তোমাৰ টাৰ্পিনছটো আছে নামতে আছে এতিয়া এচেঞ্চিয়েল অইলছ লেমন গ্ৰাছ অইল ইয়াত ৰাখি ল'বা তাৰপিছত টক্সিন অ'কে মোৰ দুটা ফ্ৰেণ্ড আছিলে অ'কে এনেকৈ ইয়াত ৰাখিবা এব্ৰিনটো কিছি কা নাম ভি হৈ सकता है না তাৰপিছত এনেকৈ এব্ৰিন এণ্ড ৰিচিন ইহঁতে বহুত টক্সিক আছিলে অ'কে এব্ৰিন এণ্ড ৰিচিন দেৱেৰ তোমাৰ ভেৰি মাছ টক্সিক তাৰপিছত লেক্টিনছ তোমাৰ এল আছে ইয়াতেও এল আছে লেক্টিনছ তাৰপিছত কনকভেলিন এ অ'কে মই এল এনেকৈ ইয়াদ ৰাখিছিলোঁ তাৰপিছত ড্ৰাগছ অ'কে দেখো ড্ৰাগছ তুমি ইয়াদ ৰাখিবা তুমি ফাৰ্ষ্ট টাইম ড্ৰাগ কৰিছা অ'কে तुमने फर्स्ट टाइम पहली बार तुमने ड्रग्स कर लिया ड्रग्स करे ना अभी तुम्हारा सर ब्लास्ट हो যাব লাইক তোমাৰ মূৰ ফাটি যাব অফক'ৰ্ছ মানে তোমাৰ এনেকুৱা লাগি আছে যে তোমাৰ মূৰ ফাটি গৈ আছে অ'কে লাইক ইয়ৰ হেড ইজ ব্লাষ্টিং অ'কে ব্লাষ্ট হৈ যাব আৰু তোমাৰ তাৰপিছত তুমি এনেকুৱা ব্লাষ্ট হোৱাৰ পিছততো মুঝেতো কুৰকুৰি খানে কা মন কৰ ৰা হে অ'কে তোমাৰ হেড ব্লাষ্ট হোৱাৰ পিছত তোমাৰ কুৰকুৰি খোৱা মন কৰিব অ'কে কুৰকুমিন লাইক আই ডোণ্ট ন তোমালোকে ইয়াদ ৰাখি ল'বা দিজ আৰ মাই লেম ট্ৰিক্স অ'কে I don't know if even they are useful to you guys. ড্ৰাগছত তোমাৰ মই ড্ৰাগছ ল'লোঁ ড্ৰাগছ লৈ হেনে মোৰ লাইক হেড ব্লাষ্ট হৈ গৈছে ব্লাষ্ট হোৱাৰ পিছে লাইক ব্লাষ্ট হোৱা নাই বাট আই ফেল্ট লাইক অ'কে কিউকি মই হেলুচিনেট কৰি আছোঁ ৰাইট তো ব্লাষ্ট হোৱাৰ পিছতে লাইক মোৰ কুৰকুৰি খাব মন আছিলে তাৰপিছত পলিমাৰিক ছাবষ্টেঞ্চেছ ৰাবাৰ গামছ চেলুলোজ য়েছ নাও কাম টু তোমাৰ বায়'মেক্ৰ'মলিকিউল এতিয়া বায়'মেক্ৰ'মলিকিউলত আমি 4টা বায়'মেক্ৰ'মলিকিউল পঢ়িছোঁ ন ৰাইট এতিয়া ইয়াতে কি কৈছে এইটো তোমাৰ বায়'মলিকুলাৰ ৱেইট তোমাৰ 18 to 800 ডাল্টনছত তোমাৰ এচিড সলিউবল ফ্ৰেকশ্যনৰ থাকে তাৰপিছত ইয়াতে অ'কে দেখা ইয়াতে কি কৈছে তোমাৰ এচিড ইনসলিউবল ফ্ৰেকশ্যনছ মতলব ৰিটেণ্টেড অনলি 4 টাইপছ অফ অৰ্গেনিক কম্পাউণ্ডছ দেট ইজ প্ৰ'টিন নিউক্লিক এচিড পলিছেকাৰাইড এণ্ড লিপিড চেক ইয়াতে তোমাক ধুনীয়াকৈ কৈও দিছে দেখা লাইক ইয়াতে তোমাৰ দিছ ক্লাছেছ অফ কম্পাউণ্ডছ উইথ দ্য এক্সেপশ্যন অফ লিপিড মানে ইয়াতে লিপিড তোমাৰ এক্সেপশ্যন হৈ আছে ৰাইট ইয়াতে তোমাৰ লিপিড তোমাৰ কিয় এক্সেপশ্যন হৈ আছে চাওঁ লাইক আমি গম পাওঁ ন লিপিড লাইক ফছফ'লিপিড আমাৰ ক'ত আছে আমাৰ চেল মেম্ব্ৰেনত আছে ন আমি যেতিয়া তোমাৰ স্লাৰি বনাই দিলোঁ ন লিভাৰ চেলক একদম গ্ৰাইণ্ড কৰি কিনে স্লাৰি বনাই দিলোঁ তাৰপিছত আমি কি কৰিলোঁ কোৱাচোন আমি চেল মেম্ব্ৰেন ডিষ্ট্ৰাক্ট কৰি দিলোঁ অ'কে এণ্ড আমি গম পাওঁ ন তোমাৰ লিপিড কি হয় লিপিড ইটছ এ হাইড্ৰফবিক মলিকিউল অ'কে সেইকাৰণে যেতিয়া আমি বাহিৰতো তোমাৰ একুৱাছ এনভাইৰনমেণ্ট আছে ন ইহঁতে টাচ হ'ব ন একুৱাছ এনভাইৰনমেণ্টত তো লিপিড মানিলোঁ দিছ ইজ আ লিপিড অ'কে ইয়াৰ দিছ ওৱান ইজ হাইড্ৰফবিক টেইল এণ্ড দিছ ইজ তোমাৰ হাইড্ৰফিলিক হেড বুলি কওঁ ঠিক আছে চেক যেতিয়া আমি সেনেকৈ ইহঁতৰ ভৰিটো ইহঁতে পানীত থাকিবই নোৱাৰে ৰাইট ইহঁতৰ দে নিড টু ছেভ দিয়াৰ লেগছ অ'কে ইহঁতে কি কৰিলে ইহঁতে এটা তোমাৰ ভেচিকলছ টাইপ ফৰ্ম কৰি দিলে চেক ভেচিকলছ মানে বহুতকেইটা লিপিড একেলগে তোমাৰ লিপিড মলিকিউলছ তোমাৰ এনেকৈ কল যে কম লেটছ জইন আৱাৰ হেণ্ডছ আৰু লেটছ ছেভ আৱাৰ লেগছ ফ্ৰম দ্য একুৱাছ এনভাইৰনমেণ্ট অ'কে বাহিৰত তোমাৰ একুৱাছ এনভাইৰনমেণ্ট ইয়াতে তোমাৰ কি কৰিলে ইহঁতে দেখা তোমাৰ ইহঁতে হাইড্ৰফবিক টেইল ইহঁতে আণ্ডাৰ কি ফালে তোমাৰ ধুনীয়াকৈ এৰেঞ্জ কৰি কিনে ভেচিকেল ফৰ্ম হৈ গ'ল এণ্ড দিছ ভেচিকেলৰ ৱেইট তোমাৰ লাইক 10,000 डाल्टन के आसपास हो जाता है সেইকাৰণে আমি লাইক ওপৰত ৰৈ গ'ল ন এচিড ইনসলিউবল ফ্ৰেকশ্যনত ৰৈ যায়
ডান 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 ইয়াতে সেইখিনি লিখা আছিলে ডান okay now see তোমাৰ average composition of cell এটা cell ললে ন তাৰে মাজত তোমাৰ কি কি কেনেকে relative abundance এইটো as such নুহুধে but water का याद रख लेना 70 to 90% now water तो सबसे highest হ'ব right তাৰ পিছত আহিব তোমাৰ pencil से याद रखिबा PNCL लेकिन তোমাৰ I बहुत लास्टত দিবা okay PNCL like short form से লিখিছিলো আমি PNCL বুলি লিখি দিবা এতিয়া তোমাৰ পেন্সিল सबसे তোমাৰ प्रोटीन सबसे ज्यादा आफ्टर वाटर 10 to 15 তাৰ পিছত নিউক্লিক এসিড সি 5 to 7 তাৰ পিছত কাৰ্বোহাইড্ৰেট 2 লিপিডস 2 আয়ন্স 1 ওকে ডান নাও তোমাৰ প্ৰোটিনস নাও প্ৰোটিনস অৰ লাইক মনোমাৰ কোন আছিল কোৱাচোন এমাইনো এসিড ৰাইট এতিয়া এমাইনো এসিড এটা এমাইনো এসিড আৰু এটা এমাইনো এসিডক কেনেকৈ জয়েন কৰিছে দিস বন্ড ইজ নন এজ তোমাৰ পেপটাইড বন্ড বুলি কোৱা হয় আমাৰ পেপটাইড বন্ড ওকে ডান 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 আৰু তোমাৰ কিছুমান যদি তোমাৰ সেম টাইপ অফ এমাইনো এসিড যে বনি আছে দেন দ্যাট ইজ নন এজ তোমাৰ হোমোপলিমাৰ আৰু যদি তোমাৰ ডিফাৰেন্ট টাইপস অফ এমাইনো এসিড যে বনি আছে তোমাৰ কি হ'ব তোমাৰ হেটেৰোপলিমাৰ আৰু টোটাল তোমাৰ 20 টাইপস অফ এমাইনো এসিড পোৱা যায় ৰাইট প্ৰটিনছত ডান ডান তাৰ পিছত আৰু কিছুমান এমাইনো এসিডস আছে যে আমি ডায়েটৰ থ্ৰু দি ল'বই লাগে আমাৰ বডিয়ে প্ৰডিউস নকৰে আমি ইহঁতক কি কওঁ তোমাৰ এসেনশিয়াল এমাইনো এসিডস বুলি কওঁ আৰু কিছুমান এমাইনো এসিড আছে লাইক আমাৰ বডিয়ে প্ৰডিউস কৰি থাকে দোজ আৰ নন এজ তোমাৰ নন এসেনশিয়াল এমাইনো এসিড বুলি কওঁ ওকে ইয়াতে তোমাৰ কুछ প্ৰোটিনস দিয়া হোৱা है আৰু তাৰ ফাংচনস দিছে কোলাজেন আমি কোলাজেন কি গম পাওঁ কোৱাচোন কোলাজেন আমাৰ লাইক স্কিনত থাকে ন ইন্টাৰসেলুলাৰ গ্ৰাউণ্ড সাবষ্টেন্স তাৰ পিছত ট্ৰিপসিন ইজ এন এনজাইম ইনসুলিন ইজ আ হৰমন see trypsin তোমাৰ trypsin সাকি তোমাৰ ডাইজেশন वाला চেপ্টাৰত আছিল এনজাইম হয় তাৰপিছত ইনসুলিন হৰমন তাৰপিছত এন্টিবডিয়ে কি কৰে ফাইটস ইনফেকশিয়াছ এজেন্টস ওকে তাৰপিছত ৰিসেপ্টৰ কোন কোন হয় তোমাৰ সেন্সৰি ৰিসেপশন স্মেল টেষ্ট হৰমন লাইক আমাৰ সেন্স অৰ্গানত কিছুমান ৰিসেপ্টৰ আছে আমাৰ স্কিনত কিছুমান ৰিসেপ্টৰ আছে তো ইহঁতে লাইক হেতু সেন্স কৰি হেনা আমাৰ ব্ৰেইনত সিগনেল পঠিয়ায় ওকে দ্যাট ইজ নন এজ তোমাৰ ৰিসেপ্টৰ তাৰপিছত গ্লুট4 তোমাৰ সেলৰ ব্লাড ষ্ট্ৰীমৰ পৰা ন তোমাৰ সেলৰ ভিতৰত যে তোমাৰ গ্লুকোজ ভিতৰত সোমাব তো তাক এটা লাইক ৰাস্তা লাগে ৰাইট তাক এটা তোমাৰ ৰাস্তা লাগে দ্যাট ৰাস্তা ইজ নন এজ তোমাৰ গ্লুট4 এনাবেলস গ্লুকোজ ট্ৰান্সপোৰ্ট ইনটু সেলস ডান তাৰপিছত দেখা এইটো ইম্পৰ্টেণ্ট হয় কোলাজেন তোমাৰ মোষ্ট এবান্ডেন্ট প্ৰটিন ইন এনিমেল ৱৰ্ল্ড অন দ্য আদাৰ হেণ্ড তোমাৰ হোল বায়োস্ফিয়াৰ পুৰা আৰ্থত কোন বেছি এবান্ডেন্ট তোমাৰ ৰুবিস্কো ওকে ৰুবিস্কো দ্যাট ৰাইবোলোজ বিসফসফেট কাৰ্বক্সিলেজ অক্সিজেনেজ এইটো মানে C3 সাইকেলত পঢ়ো আমি ওকে নাও কম টু তোমাৰ পলিস্যাকাৰাইড ওভাৰ তোমাৰ কাৰ্বোহাইড্ৰেট হয় পলিস্যাকাৰাইড সেইটোৱে তোমাৰ কাৰ্বোহাইড্ৰেটছৰ লম্বা চেইন ওকে আৰু ইহঁতৰ তোমাৰ ক্যাৰেক্টাৰিষ্টিক বন্ড কি ইহঁতে এটা মনোমাৰ আৰু এটা মনোমাৰ কেনেকৈ জয়েন হয় তোমাৰ গ্লাইকোসাইডিক বন্ড ওকে গ্লাইকোসাইডিক বন্ড ওকে ইয়াৰে তোমাৰ সেলুলোজ ইয়াতে মই লিখি দিছোঁ তোমাৰ গ্লুকোজ এণ্ড সেলুলোজ এণ্ড ষ্টাৰ্চৰ মনোমাৰ তোমাৰ গ্লুকোজ হয় ওকে সেলুলোজ এণ্ড ষ্টাৰ্চ আৰু তোমাৰ ষ্টাৰ্চ কি হয় ষ্টাৰ্চ তোমাৰ দ্যাট ওৱান ষ্টোৰেজ ফুড ফৰ প্লান্টস আৰু ইয়াৰে তোমাৰ সেম ভেৰিয়েণ্ট কি হয় তোমাৰ এটা গ্লাইকোজেন আমাৰ এনিমেল বডিত আমি ষ্টাৰ্চ কেনেকৈ আমাৰ নট ষ্টাৰ্চ আমাৰ এনিমেল বডিত আমি লাইক দিছ কাৰ্বোহাইড্ৰেট কেনেকৈ ষ্ট'ৰ কৰোঁ ইন দ্য ফৰ্ম অফ গ্লাইকোজেন ওকে ইয়াতে ধুনীয়াকৈ লিখি দিছে তাৰপিছত ইনুলিন ইজ এ পলিমাৰ অফ ফ্ৰুক্টোজ ওকে তোমাৰ যেনেকুৱা তোমাৰ সেলুলোজ ষ্টাৰ্চ দে আৰ পলিমাৰ অফ হোৱাট গ্লুকোজ অন দ্য সেনেকুৱা ইন দ্য সেম ৱে তোমাৰ ইনুলিন ইজ এ পলিমাৰ অফ ফ্ৰুক্টোজ ডান তাৰপিছত ইয়াতে কৈছে ষ্টাৰ্চ ফ্ৰম হেলিকেল ছেকেণ্ডাৰী ষ্ট্ৰাকচাৰ্ছ ইনফেক্ট ষ্টাৰ্চ কেন হোল্ড আইডো মলিকিউল ইয়াত ৰাখি ল'বা দিছ ইজ অলছ' নন এজ তোমাৰ ষ্টাৰ্চৰ টেষ্টৰ কাৰণে ইউজ হয় লাইক আমি আয়ডিন দিলে ন ইহঁতে ব্লু কালাৰ এপিয়াৰ হয় যদি ব্লু কালাৰ এপিয়াৰ হয় তেন্তে আমি গম পাম যে তোমাৰ দিছ ইজ ষ্টাৰ্চ ওকে ডান okay now come this one plant cell walls are made up of what cellulose আমি গম পাও ধুনীয়াকৈ বহিছো আমি আৰু তোমাৰ this one arthropods তোমাৰ exoskeleton কি হেৰি ফৰ্ম আছিল কোৱাচোন তোমাৰ কাইটিন এনিমেল কিংডমত আছে ওকে কাইটিন এণ্ড কাইটিন ইজ নাথিং বাট আ হোমোপলিমাৰ হয় ওকে হোমোপলিমাৰ মতলব এটা মনোমাৰ ইউনিটৰে বনিছে ইহঁতে নাইক this one NAG N acetyl galactosamine ওকে নাইক তাৰপিছত ফসফোএষ্টাৰ বন্ড তোমাৰ নিউক্লিক এসিডৰ ক্যাৰেক্টাৰিষ্টিক বন্ড ইজ ফসফোএষ্টাৰ নহয় ফসফোডাইএষ্টাৰ হ'ব ফসফোডাইএষ্টাৰ বন্ড ওকে নাও ইয়াৰে পৰা ইউ ডোণ্ট হেভ টু ৰিড অল অফ দিছ ওকে মই পঢ়াইছোঁ অলৰেডি এবাৰ ষ্টিল পঢ়ি ল'বা সেইটোৱে দেখা ইয়াতে কৈছে তোমাৰ নিউক্লিক এসিড কণ্টেইনিং ডিঅক্সিৰাইবোজ ইজ কল্ড ডিঅক্সিৰাইবো নিউক্লিক এসিড আৰু তোমাৰ য'ত তোমাৰ ৰাইবোজ থাকে তাক আমি কি ক'ম ৰাইবো নিউক্লিক এসিড ওকে RNA ডান
তাৰপিছত নাও কাম টু প্ৰটিনৰ ষ্ট্ৰাকচাৰ লাইক প্ৰটিনছৰ মনোমাৰ কোন আছিলে কোৱাচোন এমাইনো এচিড অ'কে এমাইনো এচিড ইয়াৰে তুমি ফাৰ্ষ্ট অফ অল তুমি জানি লোৱা তোমাৰ প্ৰটিন প্ৰাইমাৰী প্ৰটিনৰ এটা প্ৰাইমাৰী ষ্ট্ৰাকচাৰ আছে তোমাৰ এটা ছেকেণ্ডাৰী ষ্ট্ৰাকচাৰ আছে এটা টাৰ্চিয়াৰী আছে আৰু এটা কোৱাটাৰ্নাৰী আছে হা দিছ তোমাৰ কোৱাটাৰ্নাৰী ষ্ট্ৰাকচাৰ কাৰ আছে কোৱাচোন আমাৰ হিউমেন বডিত হিমোগ্ল'বিন আমি পঢ়ো ন চাৰিটা চাব ইউনিট আছে তো সেইটোৱে তোমাৰ কোৱাটাৰ্নাৰী তোমাৰ চাৰিটা চাব ইউনিটৰে বনিছে তোমাৰ হিমোগ্ল'বিন তাৰপিছত টাৰ্চিয়াৰী ষ্ট্ৰাকচাৰ কাৰ হয় তোমাৰ এনজাইমৰ যে তোমাৰ বায়'লজিকেল এক্টিভিটি আমি গম পাওঁ ন এনজাইম লাইক কেটালিষ্ট ইমান মতলব হেল্প কৰে আমাৰ ডে টু ডে লাইফত ইমান তোমাৰ ৰিয়েকশ্যনছ তোমাৰ কেটালাইজ কৰে তোমাৰ তাৰে তোমাৰ টাৰ্চিয়াৰী ষ্ট্ৰাকচাৰ ইজ দ্য এক্টিভ ওৱান অ'কে দেখা তোমাৰ ফাৰ্ষ্ট যেতিয়া তোমাৰ বাছ তোমাৰ ষ্ট্ৰেইট চেইন দিছ ইজ নন এজ দ্য প্ৰাইমাৰী ষ্ট্ৰাকচাৰ এতিয়া তোমাৰ ছেকেণ্ডাৰী ষ্ট্ৰাকচাৰত এটা আলফা হেলিক্স আৰু এটা বিটা প্লিটেড শ্বিট ইহঁতে এনেকৈ হৈ গ'ল ইহঁতৰ মাজত কিবা এটা বণ্ড আছে অ'কে দিছ ওৱান হাইড্ৰজেন বণ্ড অ'কে হাইড্ৰজেন বণ্ডৰে ইহঁতে বণ্ডেড হৈ থাকে নাও তোমাৰ টাৰ্চিয়াৰী ষ্ট্ৰাকচাৰত দেখাচোন টাৰ্চিয়াৰী ষ্ট্ৰাকচাৰত তোমাৰ হাইড্ৰজেন বণ্ড এণ্ড তোমাৰ ডাইছালফাইড বণ্ড আহি গ'ল অ'কে লাইক এইটোৱে আপনে আপ মে ফিৰছে এনেকৈ ইহঁতে কইল হৈ গৈছে তাৰপিছত কোৱাটাৰ্নাৰী লাইক বেলেগ চাব ইউনিট আহি হেনে জইন হৈ গৈছে দেন টাৰ্চিয়াৰী ছেকেণ্ডাৰী অ'কে এণ্ড কোৱাটাৰ্নাৰী আৰু কোৱাটাৰ্নাৰী তোমাৰ এক্সাম্পল কি দিছে ইয়াতে হিমোগ্ল'বিন এডাল্ট হিমোগ্ল'বিনৰ এক্সাম্পল দিছে 4 চাব ইউনিটছ ইহঁতে পায় 2 আলফা এণ্ড 2 বিটা অ'কে নাও তোমাৰ এনজাইমছ চেক ইয়াতে ধুনীয়া এটা লাইন আছে অলমষ্ট অল এনজাইমছ আৰ প্ৰটিন ইয়াতে কোৱা নাই যে অল দ্য এনজাইমছ আৰ প্ৰটিন কৈছে যে অলমষ্ট অল বাট কিছুমানৰতো এক্সেপশ্যন আছে ৰাইট আৰু দ্য এক্সেপশ্যন ইজ হোৱাট তোমাৰ এনজাইমছ আৰ প্ৰটিনিচিয়াছ নেচাৰ বাট কিছুমান এনজাইম আছে ইহঁতৰ নেচাৰ তোমাৰ নিউক্লিক এচিডৰ থাকে অ'কে নিউক্লিক এচিড কা होते हैं ফৰ এক্সাম্পল তোমাৰ ৰাইব'জাইম এটা এনজাইম হয় जो कि নিউক্লিক এচিড হয় দেন তাৰপিছত তোমাৰ এনজাইম আৰু ছাবষ্ট্ৰেট ফাংচন দেখা এইটো আমাৰ এটা এনজাইম হয় এণ্ড দিছ ইজ নন এজ দ্য এক্টিভ চাইট মতলব য'ত তোমাৰ ছাবষ্ট্ৰেট আহি হেনে বহিব ৰাইট দেখা ইহঁতৰ এইটো তোমাৰ কোনটো হয় তোমাৰ এইটো কনভেক্স ছাৰ্ফেচ ইয়াৰ তোমাৰ কনকেভ ছাৰ্ফেচ তোমাৰ ধুনীয়াকৈ আহি ফিট খাই যাব ৰাইট দিছ ইজ নন এজ দ্য এক্টিভ চাইট অ'কে সেইকাৰণে আমি কওঁ দ্য চাম এনজাইমছ আৰ লাইক অনলি স্পেচিফিক টু চাম ৰিয়েকশ্যনছ অনলি ইহঁতে খালি এটা ছাবষ্ট্ৰেটে ইহঁতে হ'ল্ড কৰিব পাৰে অ'কে এতিয়া যদি মই আৰু এটা এনেকুৱা এটা ছাবষ্ট্ৰেট আনি দিওঁ এই ইয়াতে ফিট বহাব পাৰিব নেকি নোৱাৰে ন সেইটোৱে কৈছে এইটোতো মই প্ৰডাক্টখিনি পঢ়ালোঁ অ'কে ইয়াৰ পৰা ষ্টাৰ্ট কৰা 1 দিছ ইজ এন এনজাইম এতিয়া মোৰ এটা ৰিয়েকশ্যন কেটালাইজ কৰিব লাগে ৰাইট তো মই ছাবষ্ট্ৰেট দি দিলোঁ ছাবষ্ট্ৰেট আহি না ধুনীয়াকৈ তোমাৰ এনজাইম ছাবষ্ট্ৰেট কমপ্লেক্স বনালে অ'কে দিছ ইজ ছাবষ্ট্ৰেট কমপ্লেক্স বনালে তাৰপিছত এনজাইমে কি কৰিব এই ছাবষ্ট্ৰেট দুটাৰ মাজত কেমিকেল বণ্ডিং ফৰ্ম কৰি দিব অ'কে কেমিকেল বণ্ডিং ফৰ্ম কৰি হেনে ইহঁতক দেখা প্ৰডাক্টত কনভাৰ্ট কৰিলে দিছ টু প্ৰডাক্ট এণ্ড দিছ ইজ নন এজ এনজাইম প্ৰডাক্ট কমপ্লেক্স তাৰপিছত ফাইনেলি তোমাৰ প্ৰডাক্ট ৰিলিজ কৰি হেনে ই ফিৰছে ফ্ৰী হৈ গ'ল নাও এতিয়া আৰু তোমাৰ এনজাইম ফ্ৰী হৈ গ'ল ন সি আৰু তোমাৰ যাব ফিৰছে আৰু এটা নিউ সেয়া ছাবষ্ট্ৰেট একচেপ্ট কৰিব আৰু ফিৰছে তোমাৰ প্ৰডাক্ট বনাই যাব ডান অ'কে তাৰপিছত দেখা তোমাৰ এনজাইমত তোমাৰ এক্টিভ চাইট এটা আছে এক্টিভ চাইট অ'কে ইয়াতে আৰু দিছে তোমাৰ ইনঅৰ্গেনিক কেটালিষ্ট ৱৰ্ক এফিচিয়েণ্টলি এট হাই টেম্পাৰেচাৰ এণ্ড হাই প্ৰেছাৰ অ'কে while enzymes get damaged at high temperature say above 40 degree Celsius আমাৰ বডিত যোনবিলাক এনজাইম কাম কৰি আছে না ইহঁতৰ লাইক অপটিমেল টেম্পাৰেচাৰ কি জানা ন আমাৰ বডি টেম্পাৰেচাৰ হুইচ ইজ 37 ডিগ্ৰী চেলচিয়াছ অ'কে ইয়াতকৈ যদি আমাৰ বডিৰ টেম্পাৰেচাৰ বহুত বাঢ়ি যায় ন আমিতো নিজেও মৰিম অফক'ৰ্ছ সেইটো নকওঁ লেকিন এনজাইমো ইহঁতৰ লাইক ফাংচন ইহঁতে কৰিব নোৱাৰে অ'কে ডান তাৰপিছত আৰু ইয়াতে কৈছে যে কিছুমান এনজাইম থাকে বহুত বেছি তোমাৰ হাই টেম্পাৰেচাৰত ইহঁতে ছাৰ্ভাইভ কৰিব পাৰে তাৰ এটা এক্সাম্পল কি আছে কোৱাচোন টাইক পলিমাৰেজ অ'কে ক'ত আমি ইউজ কৰোঁ PCRত ইউজ কৰোঁ নাও তোমাৰ কেমিকেল ৰিয়েকশ্যনছ দেখা হোৱাট ইজ আ কেমিকেল ৰিয়েকশ্যন চেক যদি লাইক এটা ফিজিকেল ৰিয়েকশ্যন হৈ আছে য'ত তোমাৰ একো বণ্ড ব্ৰেকিং বা বণ্ড ফৰ্মেশ্যন হোৱা নাই বাছ তোমাৰ ফিজিকেল চেঞ্জ হৈ আছে লাইক গেছ থা তোমাৰ লিকুইড হৈ গ'ল অ'কে পানী তোমাৰ গেছ আছিলে কণ্ডেন্স হৈ হেনে তোমাৰ পানী H2O তোমাৰ লিকুইড হৈ গ'ল ইয়াতে তোমাৰ কোনো আমি নকওঁ যে তোমাৰ ইয়াতে কুछ কেমিকেল ৰিয়েকশ্যনছ হোৱা আহে একো হোৱা নাই দিছ ইজ নন এজ তোমাৰ ফিজিকেল প্ৰচেছ অ'কে ফিজিকেল প্ৰচেছ অন দ্য আদাৰ হেণ্ড যদি তোমাৰ পানী ব্ৰেক হৈ হেনা कुछ तो बन जाता पानी ब्रेक हो है ना लाइक मान लो H2 समथिंग
অ'কে ব্লা ব্লা বনি গ'ল হয় তো তেতিয়া আমি ক'লোঁ হয় যে তাতে কেমিকেল ৰিয়েকশ্যন হৈছে অ'কে সেইটোৱে কৈছে এণ্ড তোমাৰ ৰেট মতলব কি ৰেট অফ ফৰ্মেশ্যন অফ প্ৰডাক্ট ৰাইট প্ৰডাক্ট কিমানখিনি টাইমত ফৰ্ম কৰিম আৰু এটা আছে এইটো লাইক আমি ব্ৰিডিং এণ্ড ৰেছপিৰেশ্যনত পঢ়িছিলোঁ চাগে য়েছ চে কাৰ্বন ডাইঅক্সাইড প্লাছ ৱাটাৰ ইন প্ৰেজেঞ্চ অফ কাৰ্বনিক এনহাইড্ৰেছ গিভ তোমাৰ কাৰ্বনিক এচিড অ'কে বাইকাৰ্বনেট দেখা এতিয়া তোমাৰ লাইক এনজাইমৰ তোমাৰ সেইটো এনজাইম তোমাৰ কেটেলিষ্টৰ তোমাৰ সেয়া কৈছে ইম্পৰ্টেঞ্চ দেখা যদি আমি তোমাৰ কাৰ্বনিক এনহাইড্ৰাছ নিদিওঁ ন যদি মই ইয়েৱালা এনজাইম মই নিদিলোঁ হয় তোমাৰ কি হ'ল হয় জানা অনলি 200 মলিকিউলছ অফ বাইকাৰ্বনেট জাষ্ট 1 ঘণ্টাত বাছ 1 আৱাৰত বাছ তোমাৰ কি ফৰ্ম হ'ল হয় 200টা মলিকিউল ফৰ্ম হ'ল হয় আৰু এইটো বহুত ছোটা হে তাৰপিছত যেতিয়া মই তোমাৰ সেয়া কাৰ্বনিক এনহাইড্ৰাছ এড কৰি দিলোঁ ন ৰিয়েকশ্যন মিডিয়ামত তেতিয়া 1 ছেকেণ্ডত তোমাৰ 6 লাখ মলিকিউলছ ফৰ্ম হৈ আছে চাইছা ন ইহঁতৰ লাইক এফিচিয়েঞ্চি কিমান বেছি তো দেখা কি কৈছে ৰেট বাই তোমাৰ ইনক্ৰিজ কৰি দিলে 10 মিলিয়ন টাইমছ ইনক্ৰিজ কৰি দিলে অ'কে আৰু ইয়াতে তোমাৰ কৈছে no reaction in our body is সেনেকুৱা য'ত তোমাৰ কোনো এনজাইম ইউজ হোৱা নাই all the reactions in our body are enzyme catalyzed okay now done ইয়াতে see this is the potential this is substrate আৰু this is product this is the substrate energy substrateৰ কিছু এনাৰ্জি আছিলে ই ধুনীয়াকৈ এনেকুৱা এটা ট্ৰানজিশ্যন ষ্টেট গৈ হেনা ইয়াতে তোমাৰ প্ৰডাক্ট বনি গ'ল অ'কে আৰু দেখা এতিয়া কৈছে তোমাৰ যদি মই সেয়া নিদিলোঁ হয় কি এনজাইম নিদিলোঁ হয় ন এনজাইম কেটেলিষ্ট নিদিলোঁ হয় তো কি কৰিলোঁ হয় গম পায় ন ইহঁতৰ পূৰা এটা হাই এনাৰ্জি ট্ৰানজিশ্যন ষ্টেটৰে থ্ৰু ফ'ল' সেয়া হ'ব লাগিল হয় লাইক কিয়া গ' থ্ৰু কৰিব লাগিলে হয় অ'কে এণ্ড দিছ ইজ নন এজ তোমাৰ এক্টিভেশ্যন এনাৰ্জি বহুত বেছি এক্টিভেশ্যন এনাৰ্জি তোমাৰ বহুত বেছি বাঢ়ি গ'ল হয় অ'কে বাট যেতিয়া আমি এনজাইম এড কৰিলোঁ ন এনজাইম ইয়াৰ এক্টিভেশ্যন এনাৰ্জি বহুত কম কৰি দিলে মতলব থোৰা চা এনাৰ্জি মেহি পূৰা এনেকৈ ধৰাধৰ প্ৰডাক্ট ফৰ্ম হৈ আছিলে তো দিছ এক্টিভেশ্যন অফ এক্টিভেশ্যন এনাৰ্জি ইজ উইথ এনজাইম এণ্ড দিছ ওৱান ইজ উইথআউট এনজাইম অ'কে ডান ইয়াতে আৰে ক'ত গ'ল অ'কে ডান এতিয়া অ'কে দেন পঢ়ালোঁ তাৰপিছত নেচাৰ অফ এনজাইম একশ্যন দেখা ফাৰ্ষ্টত তোমাৰ এনজাইম প্লাছ ছাবষ্ট্ৰেট কি বনিলে এনজাইম ছাবষ্ট্ৰেট কমপ্লেক্স তাৰপিছত কি বনিলে এনজাইম প্ৰডাক্ট কমপ্লেক্স তাৰপিছত কি বনিলে এনজাইম প্লাছ প্ৰডাক্ট মই ধুনীয়াকৈ তোমাক এইটো ইছমে দেখা দিয়া তোমালোকে এইটো মনত ৰাখি ল'বা ভাল হৈ যাব অ'কে তাৰপিছত কম ইয়াতে সেইটোৱে কৈছে যে ফাৰ্ষ্ট তোমাৰ কি কৈছে ছাবষ্ট্ৰেট বাইণ্ড কৰিলে তাৰপিছত ছাবষ্ট্ৰেট like induces enzyme to alter its shapes and fitting more tightly around the substrate এবাৰ পঢ়ি ল'বা these are just the steps তাৰপিছত এতিয়া কৈছে যে like enzyme activity ন ইহঁতৰ এটা এনজাইমৰ এক্টিভিটি এটা জাষ্ট অপটিমেল তোমাৰ টেম্পাৰেচাৰ আৰু অপটিমেল pHতহে ইহঁতে দেখাব পাৰে অ'কে দেখা এইটো দিছ ইজ দ্য অপটিমেল pH অ'কে অপটিমেল pH ইয়াতে তোমাৰ এনজাইম এক্টিভিটি মেক্সিমাম अगर মই pH কমাই দিওঁ तो तुम्हारा एक्टिविटी गिर जाएगा इवन मैं अगर मैं pH बढ़ाई दूँ ना फिर से एक्टिविटी गिर जाएगा इन द सेम वे तुम्हारा टेम्परेचर लो तो है ना दिस ग्राफ नो दिस ग्राफ तुम्हें याद रखिबा ये तुम्हार Km इज द कंसेंट्रेशन ओके Km कंसेंट्रेशन तुम्हार Vmax by 2 पाई ऐसा ओके लाइक इमान डीपली जो दरकार नहीं दिया नपढ़ाई आसो तुम्हारे बस याद रखिबा दिस ग्राफ Vmax concentration okay मतलब Vmax by 2 जोंटू concentration থাকে that concentration is known as Km Michaelis constant বুলি কোৱা হয় তাৰপিছত দেখা এতিয়া নাও তোমাৰ ইনহিবিটৰ আৰু কম্পিটিটিভ ইনহিবিটৰ বুলি কাক কয় দেখা this is an enzyme okay this is a enzyme মান লো এতিয়া মোৰ substrate এনেকুৱা okay দেখা লাইক মোৰ সাবষ্ট্ৰেট মান লো এইটো আহি না বহিব বাট আমি ৰিয়েকশ্যন লাইক কিছুমান তোমাৰ কম্পিটিটিভ ইনহিবিটৰ আছে ন ইনহিবিটৰ দিছ ইজ মান লো দ্য ইনহিবিটৰো তোমাৰ শ্বেপ सेम टू सेम हम ओके सेम टू सेम हम आहिए ना ये धुनियाके फिट एनेके बहि যাব और इनहिबिटर तो आमक एको प्रोडक्टे निदी आसे न तो तुम्हार बेसिकली की কৰি দিল তোমাৰ এনজাইমেটিক एक्टिविटी তোমাৰ इनहिबिट কৰি দিল কেনেকে কৰিলে আহি না ধুনিয়াকে एक्टिव साइडत বহি গল অন দা আদাৰ হ্যান্ড আৰে আমাৰ প্ৰডাক্টটো আহিবই নোৱাৰি আছে ন আমাৰ প্ৰডাক্টটো আহিবই নোৱাৰি আছে নট প্ৰডাক্ট দিছ ইজ সাবষ্ট্ৰেট আমাৰ সাবষ্ট্ৰেটটো আহিবই নোৱাৰি আছে সাবষ্ট্ৰেট আহিলে আমি প্ৰডাক্ট কেনেকে পাম
ৰাইট তো ই কি কৰিলে দিছ ইনহিবিটাৰ তোমাৰ কম্পিটিশ্যন কৰিলে ন তোমাৰ ছাবষ্ট্ৰেটৰ লগত সেইকাৰণে সেইকাৰণে আমি এইটো কি কওঁ তোমাৰ কম্পিটিটিভ ইনহিবিটাৰ বুলি কওঁ অ'কে কিউকি কম্পিটিশ্যন करके आके बैठ गया এতিয়া তোমাৰ ইয়াতে এটা এক্সাম্পল দিয়া আছে আই এম নট শ্যোৰ আহিবনে নাই বাট পঢ়ি লোৱা inhibition of succinic dehydrogenase by malonate which closely resembles the substrate succinate in structure ইয়াতে তোমাৰ that one competitive inhibitor কোন তোমাৰ malonate MOLANATE malonate meloni okay malonate malonate is the that one inhibitor হয় আৰু আমাৰ substrate কোন আছিলে substrate is the succinate okay succinate done ইয়াত ৰাখিবা done তাৰপিছত classification and nomenclature of enzyme ইয়াতে আমাক যদি সুধে তোমাৰ enzymes are divided into how many classes তোমালোকে ধুনীয়াকৈ ক'বা যে তোমাৰ enzymes are divided into 6 classes accordingly with along with তোমাৰ 4 to 13 subclasses okay ইয়াতে ইয়াত ৰাখিবা অক্সিডো ৰিডাক্টেজ আৰু ডিহাইড্ৰজেনেজ তোমাৰ কি কৰে অফক'ৰ্ছ অক্সিডো ৰিডাক্টেজ মতলব অক্সিডেশ্যন এণ্ড ৰিয়েকশ্যন কৰে তোমাৰ ট্ৰান্সফাৰ কৰে কিবা এটা গ্ৰুপ ইয়াৰে পৰা লৈ আহে কিবা এটা গ্ৰুপ তাতে লগায় অ'কে তাৰপিছত হাইড্ৰলেজ তুমি এনেকৈ এলফাবেটিকেলি নট এলফাবেটিকেলি মানে তোমাৰ এনেকৈ অৰ্ডাৰলি ইয়াদ ৰাখিব লাগিব এনেকৈ ইয়াদ ৰাখিবা OTHLIL অ'কে OTHLIL OTHLIL মই এনেকৈ ইয়াদ ৰাখিছিলোঁ অক্সিডো ৰিডাক্টেজ তাৰপিছত ট্ৰান্সফাৰেজ হাইড্ৰলেজ লাইগেজ আইসোমাৰেজ লাইগেজ অ'কে याद रखिए लाइगेज तो गमे पा कुछ जुड़ने का काम करता है राइट लाइगेज তাৰপিছত আইসোমাৰেজ কি मतलब এটা আইসোমাৰৰ পৰা আৰু এটা আইসোমাৰলৈ কনভাৰ্ট কৰে তাৰপিছত ডান তাৰপিছত তোমাৰ এপো এনজাইম প্লাছ কো ফেক্টৰ ইকুৱেল টু হোলো এনজাইম সি নট অল দ্য এনজাইমছ তোমাৰ অকলে কাম কৰিব নোৱাৰে অ'কে দিছ ইজ দ্য মেইন এনজাইম তোমাৰ अकेले काम কৰিব নোৱাৰে इसको कुछ तो हेल्पर चाहिए साथ में दोज आर नोन एज तुम्हार को फैक्टर বুলি কোৱা হয় ओके now apo enzyme plus cofactor equal to holo enzyme the whole of the enzyme that effective functional enzyme is known as the holo enzyme okay ইয়াৰে তোমাৰ cofactor তোমাৰ তিনিটা আছে আমাৰ NCERT prosthetic group coenzyme আৰু তোমাৰ metal ion okay ইয়াৰে ইমান ডিপলি পঢ়াৰ দৰকাৰ নাই okay but ইয়াত ৰাখিবা তোমাৰ prosthetic group আৰু coenzyme আগৰ দুটা তোমাৰ organic compound হয় আৰু লেকিন তোমাৰ metal ions তো metal ion হয় okay ইয়াত ৰাখিবা then we are done with the chapters but তোমাৰ কেমিষ্ট্ৰি বায়োমলিকিউলছত যদি কোৱা নহয় তোমাৰ মেক্স টু মেক্স এইখিনি আহিব ফাৰ্ষ্ট অফ অল তো মনোচেকাৰাইড আৰু ডাইচেকাৰাইড এতিয়া ডাইচেকাৰাইডৰ তোমাৰ তিনিটা আছে তোমাৰ মেল্টোজ লাইক্টোজ এণ্ড সুক্ৰোজ অ'কে ইয়াৰে তোমাৰ মনোমাৰো উঠি দিব পাৰিব অ'কে মতলব ইহঁতৰ মনোচেকাৰাইড ইহঁতে কোনটোৰে ফৰ্ম হৈছে মাল্টোজ ইয়াত ৰাখিবা তোমাৰ মাল্টোজ মতলব মা অ'কে ফাৰ্ষ্ট অফ অল তো তোমাৰ গ্লুক'জ তিনিওটাতে কমন থাকিব এতিয়া বাছ ভেৰি কৰিব দ্য ছেকেণ্ড ওৱান सी मेल्टोस मतलब क्या এনেকে याद रखिबा मा ओके मा बोली याद रखिबा सी मार काने तो आमी सब इक्वल हो नो लाइक इफ वी आर टू सिबलिंग राइट तो मार काने तो आमी দুটা ইকুৱেল ৰাইট সেইকাৰণে তোমাৰ গ্লুক'জ সেম এণ্ড লেক্টোজ গ্লুক'জ তো থাকিবই পাৰ্মানেণ্ট আৰু গেলেক্টোজ লেক্টোজ মিলতা জুলতা হে তাৰপিছত সুক্ৰোজ ফ্ৰুক্টোজ প্লাছ গ্লুক'জ প্লাছ ফ্ৰুক্টোজ দেখা গ্লুক'জ আৰু গেলেক্টোজ যদি তাতে ইউজ হৈ গ'ল তাৰপিছত ৰৈ গ'ল কোন তোমাৰ ফ্ৰুক্টোজ অ'কে ডান এণ্ড আৰু এটা সোধে তোমাৰ ৰিডিউচিং আৰু নন ৰিডিউচিং কোন দেখা অল দ্য মনোচেকাৰাইডছ আৰ ৰিডিউচিং অল দ্য ডাইচেকাৰাইডছৰ মাজত মাল্টোজ আৰু লেক্টোজ ৰিডিউচিং হয় লেকিন তোমাৰ সুক্ৰোজ নন ৰিডিউচিং হয় অ'কে সেইকাৰণে মই এনেকৈ লিখি দিছোঁ মনোচেকাৰাইড ডাইচেকাৰাইড আৰু মেল্টোজ এণ্ড লেক্টোজ তোমাৰ ৰিডিউচিং বাট তোমাৰ সুক্ৰোজ নন ৰিডিউচিং কিউকি তোমাৰ ইয়াতে ফ্ৰী এলডিহাইডিক গ্ৰুপ নাথাকে আৰু এলডিহাইডিক গ্ৰুপ তোমাৰ সেয়া কৰে ন এলডিহাইডিক গ্ৰুপে তোমাৰ টলাৰেঞ্চ ৰিয়েজেণ্ট ৰিডিউচ কৰে টলাৰেঞ্চ ৰিয়েজেণ্ট এণ্ড অল অ'কে ডান তাৰপিছত কাম টু এনজাইম অ'কে এণ্ড নট এনজাইম ভাইটামিন অ'কে চি ফাৰ্ষ্ট অফ অলটো তোমাক ইয়াতে দিয়া আছে তোমাৰ BC ভাইটামিন BC ইজ वाटर सॉल्युबल সুধিব তোমাৰ কোন তোমাৰ वाटर सॉल्युबल হয় सी लाइक अगर कोई इंसान BC है ना समझ जाओ अगर कोई इंसान BC है वो सबके साथ घुल मिल जाता है ना लाइक सबरे कन्वर्सेशनत हुमाब बिचारे तो उसको तुम्हारा वाटर सॉल्युबल होना ही पड़ेगा राइट वाटर सॉल्युबल होना ही पड़ेगा उस इंसान को BC इंसान को लेकिन तुम्हारा वाइटामिन B12 इज नॉट वाटर सॉल्युबल नो वाटर सॉल्युबल मतलब वो फैट सॉल्युबल होते हैं সেইকাৰণে আমি আমাৰ বডিত ষ্ট'ৰ কৰিব পাৰোঁ ভাইটামিন B12 তাৰপিছত দেখো ADE কে ৰেষ্ট অফ দ্য এনজাইম তোমাৰ এডেক মই এনেকৈ ইয়াদ ৰাখোঁ এডেক ইজ হোৱাট তোমাৰ ফেট সলুবল লাইক ইফ ইউ आर गेटिंग फैट नो लाइक তুমি দিনে দিনে ফেট হৈ গৈ আছা তো तुमको हेडेक तो होगा ही राइट তোমাৰ हेडेक হ'ব তোমাৰ हेडेक
এনেকৈ ইয়াত ৰাখিবা আৰু হেডেক অ'কে হেডেক হ'ব সেইকাৰণে সেনেকৈ তুমি ফেট হৈ গৈ আছা সেইকাৰণে তোমাৰ হেডেক হৈ যাব ৰাইট ইয়াত ৰাখিবা প্লিজ বহুত লেম ট্ৰিক্স হয় প্লিজ বাট ষ্টিল মনত থাকিব এটলিষ্ট এক্সামলৈকে নাও চেক তোমাৰ ইয়াতে তোমাৰ ভাইটামিন এ আৰু লগতে আমি ডেফিচিয়েঞ্চি পঢ়ি ল'ম অ'কে চি তোমাৰ ভাইটামিন এ ফাৰ্ষ্ট অফ অল লাইক আমি যেতিয়া ৱৰ্ল্ডত আহোঁ ন আমি ৱৰ্ল্ডত অহাৰ লগে লগে আমি কি চাব বিচাৰোঁ লাইক আমি দ্য ৱৰ্ল্ড চাব বিচাৰোঁ ন এটা সৰু বাচ্ছাই ফাৰ্ষ্ট কি কৰে চকু মেলে ৰাইট দেখা এতিয়া তুমি যদি চকুৱে মেলিব নোৱাৰা তুমি ABCD কেনেকৈ পঢ়িবা ৰাইট তুমি ABCD পঢ়িব নোৱাৰিবা সেইকাৰণে তোমাৰ ভাইটামিন এ ডেফিচিয়েঞ্চি তোমাৰ কি হ'ব নাইট ব্লাইণ্ডনেছ আৰু তোমাৰ জেৰপথেলমিয়া হৈ যাব ইয়াত ৰাখিবা লাইক বহুত লেম ট্ৰিক্স আই এম চ' চৰি বাট হেল্প হৈ যাব চি ভাইটামিন B12 ভাইটামিন B1 তোমাৰ ইজ ন'ন এজ তোমাৰ থায়ামিন দেখা থায়ামিন অ'কে ভাইটামিন B1 থায়ামিন আই ডোণ্ট ন' মোৰ এনেকৈ ইয়াদ হৈ গৈছে ভাইটামিন B1 ইজ থায়ামিন অ'কে আৰু ইয়াৰে তোমাৰ বেৰি দেখো B1 मतलब B1 इसको दोनों ही तुम्हार बी चढ़ा दो बी बेरी ओके এতিয়া তোমাৰ ভাইটামিন B2 ओके ভাইটামিন B2 তোমাৰ নাম হ'ল তোমাৰ ৰাইবোফ্লাভিন ओके আই ডোণ্ট ন' কেনেকৈ ইয়াদ ৰাখিবা বাট প্লিজ এবাৰ ইয়াদ ৰাখি ল'বা আহি যাব পাৰে ৰাইবোফ্লাভিন ইয়াৰ কাৰণে তোমাৰ কি হয় তোমাৰ চিলিঅ'চিছ এতিয়া লাইক পাহৰি যাব পাৰে চিলিঅ'চিছ কি আছিলে দেখা ইয়াতে দি দিছে তোমাৰ ফিচাৰিং এট কৰ্নাৰ্ছ অফ মাউথ এণ্ড লিপছ মই দেখাই দি আছোঁ ৰ'বা see this is the চিলিঅ'চিছ ডিজিজ দেখা তোমাৰ কৰ্নাৰ্ছত ন তোমাৰ ফিচাৰ হৈ গৈছে মতলব ইউ ন' লাইক সেয়া ঘাঁৰ নিচিনা হৈ গৈছে ইয়াত ৰাখিবা দিছ ইজ ন'ন এজ চিলিঅ'চিছ এতিয়া তুমি কেনেকৈ ইয়াত ৰাখিবা তোমাৰ চিলিঅ'চিছ ভাইটামিন B2 কাৰণে হৈছিলে চি উই হেভ 2 লিপছ ন 1 লিপ এণ্ড 2 লিপ অ'কে আপাৰ লিপ এণ্ড লোৱাৰ লিপ ৰাইট তো 2 লিপ তো ভাইটামিন B2 কাৰণে হৈছিলে এণ্ড ইয়াৰ নেম তোমাৰ ৰাইবোফ্লাভিন তাৰপিছত ভাইটামিন B6 ইজ তোমাৰ পাইৰিডক্সিন ओके ইয়াতে তোমাৰ ইয়াৰ নামতে সেনেকুৱা পাইৰিডক্সিন 6 जैसा आ रहा है ना पाइरिडॉक्सिन 6 তো সেনেকৈ ভাইটামিন B6 ইয়াত ৰাখিবা আৰু ইয়াৰ কাৰণে তোমাৰ কনভালশ্যনছ হৈ থাকে কনভালশ্যনছ আই ডোণ্ট ন' প্লিজ ইয়াদ কৰি লেনে প্লিজ তাৰপিছত ভাইটামিন B12ৰ কাৰণে তোমাৰ পাৰ্নিচিয়াছ এনিমিয়া হয় ভাইটামিন B12 আৰু ইয়াৰ তোমাৰ নেম হ'ল তোমাৰ চায়ানোকোবালামিন নেম আছিলে পাৰ্নিচিয়াছ এনিমিয়া তাৰপিছত RBC ডেফিচিয়েণ্ট ইন হিমোগ্ল'বিন হৈ যায় অ'কে এণ্ড ভাইটামিন B-Cৰ তোমাৰ ভাইটামিন চিৰ নেম আছিলে তোমাৰ এস্কৰ্বিক এচিড ইম্পৰ্টেণ্ট সেইটো তোমাৰ অলৰেডি আহিছে এক্সামত ভাইটামিন চিৰ তোমাৰ এস্কৰ্বিক এচিড ইজ দ্য নেম তাৰপিছত তোমাৰ ইয়াৰ ডেফিচিয়েঞ্চিৰ কাৰণে তোমাৰ কি হয় স্কাৰ্ভি ব্লিডিং গামছ আমাৰ গামছ বহুত উইক হৈ যায় লাইক গামছৰ পৰা তোমাৰ ব্লাড ওলায় অ'কে এণ্ড ভাইটামিন ডিৰ কাৰণে কি হয় তোমাৰ চিলড্ৰেনত তোমাৰ ৰিকেটছ হয় আৰু তোমাৰ এডাল্টছত তোমাৰ অষ্ট্ৰিঅ'মেলেছিয়া হয় মতলব বেচিকেলি তোমাৰ ব'ন উইক হৈ যায় অ'কে ব'ন উইক হৈ যায় তাৰপিছত আৰু এটা ভাইটামিন মিচিং আছে 8 নম্বৰ ইজ ভাইটামিন কে তোমাৰ ক'ৰ পৰা পাওঁ নট ক'ৰ পৰা পাওঁ আমি ভাইটামিন কেৰ আমাৰ কাম কি কোৱাচোন ব্লাড ক্লটিঙত হেল্প কৰে অ'কে যদি তোমাৰ এইটো ডেফিচিয়েঞ্চি হৈ থাকে ন লাইক তোমাৰ কাট লাগি গ'ল তোমাৰ গাত তোমাৰ কাট লাগি গ'ল তো তোমাৰ ব্লাড গৈয়ে থাকিব তো ক্লটিং টাইম বহুত লম্বা হৈ যাব বহুত পিছত লাইক 1-2 ঘণ্টামান সেনেকুৱা লাগি যাব ক্লট হওঁতে লেকিন তোমাৰ নৰ্মেল যদি তোমাৰ হেল্ডি হয় ন তুমি হেল্ডি হয় তোমাৰ ব্লাড ক্লটিং হাৰ্ডলি লাইক 4 to 5 মিনিটছতে ক্লট হৈ যাব অ'কে উই আৰ ডান উইথ দিছ বায়'মলিকিউলছ লাইক দুটা চেপ্টাৰে কমন হয় চ' অকণ চাগে লেকচাৰ লম্বা হৈ গ'ল বাট ন' প্ৰব্লেম ভালকৈ বুজাই দিলোঁ চলো আমি PYQs কৰিলোঁ অ'কে চেক নম্বৰ 1 ইজ উইচ নাইট্ৰজেনাছ বেছ ইজ এবচেণ্ট ইন RNA কোন নাছিলে কোৱাচোন থাইমিনৰ জেগাত কোন আছিলে কোৱা থাইমিনৰ জেগাত তোমাৰ ইউৰেচিল আছিলে তো থাইমিন নাথাকিব ন তাৰপিছত উইচ অফ দ্য ফলোয়িং ইজ ডাইচেকাৰাইড কোন আছিলে গ্লুক'জ নহয় ফ্ৰুক্টোজ নহয় দিজ আৰ মনোচেকাৰাইড হয় অ'কে হেক্সোজ চুগাৰ মাল্টোজ অফক'ৰ্ছ মা মে क्या था গ্লুক'জ প্লাছ গ্লুক'জ ৰাইট তাৰপিছত দ্য মনোমেৰিক ইউনিটছ অফ প্ৰ'টিনৰ মনোমাৰ কোন আছিল এমাইনো এচিড এটা এনেকৈ এমাইনো এচিড লগ খাই তোমাৰ প্ৰ'টিন বনাইছিলে আৰু এইটো কনচা বণ্ড আছিলে তোমাৰ পেপটাইড বণ্ড অ'কে প্ৰ'টিনছৰ মনোমাৰিক অ'কে এমাইনো এচিড তাৰপিছত হুইচ অফ দ্য ফলোয়িং বায়'মলিকিউলছ এক্ট এজ প্ৰাইমাৰী ইমিডিয়েট চ'ৰ্চ অফ এনাৰ্জি बताओ तो इतना इमीडिएट सोर्स ऑफ एनर्जी तुम्हें भाईबा अरे यहाँ पे तो ATP नहीं है अरे ATP इज द एनर्जी लेकिन उसका सोर्स कौन है क्या सोर्स कौन आছিলে আমি ৰেসপিৰেশ্যন চেপ্টাৰত আমি কি ভাঙিছিলোঁ আমি তোমাৰ
here glucose ভাঙিছিলো no glucose ভাঙিছিলো and what is glucose is a carbohydrate okay now which level of protein structure is formed by folding of a polypeptide chain into alpha helices see alpha and beta alpha helix and beta pleated sheet কোন আছিলে তোমাৰ secondary structures okay secondary structure ইয়াত ৰাখিবা lipids are generally insoluble in water because why ইহঁতৰ কি আছিলে তোমাৰ hydrophobic ইহঁতে in nature আছিলে no hydrophobic in nature সেইকাৰণে ইহঁতৰ tail ইহঁতে this one aqueous environmental পৰা ইহঁতে বসাই আছিলে তাৰপিছত glycogen is mainly stored in what ক'ত store হয় bones and teeth আৰে no liver and muscles yes liver and muscles হয় তোমাৰ adipocyte tissue আছে no adipocytes tissue তোমাৰ glycogen ধুনিয়াকে store কৰি ৰাখিব পাৰি also আমাৰ brainতো store থাকে okay আমাৰ brainতো store থাকে কিউকি brainক ATP জৰুৰত পৰি যায় no তো brainত সেই কাৰণে store থাকে ধুনিয়াকে So, which of the following biomolecules forms the major component of biological membrane? কোন আছিলে biological membrane मतलब কোন আছিলে তোমাৰ lecithin কোন আছিলে তোমাৰ lecithin তোমাৰ phospholipid আছিলে তাৰপিছত which biomolecule serves as the genetic material in most organisms genetic material in most of the organism দেখা RNA and DNA both are genetic material okay RNA and DNA both are genetic material হয় लेकिन most organisms ত কোন থাকে তোমাৰ DNA থাকে okay okay ইয়াতে সুধিছে the building block of nucleic acids are what nucleic acid হয় তোমাৰ কোন আছিলে কোৱাচোন nucleic acid হয় তোমাৰ building block wait কা গয়া nucleotide okay এটা nucleotide এনেকুৱা আছিলে ন একটা ইয়াতে নাইট্ৰজেনাছ বেছ এটা হাতত আছিলে আৰু এটা হাতত তোমাৰ ফসফেট গ্ৰুপ আছিলে ইহঁতে এনেকে লগ খাই তোমাৰ কি দিছিলে তোমাৰ নিউক্লিক এসিড ওকে নাও তোমাৰ ডিনেচাৰেশন অফ প্ৰোটিন generally results in what denaturation of protein or like আমাৰ এইটো তোমাৰ কোনটো সেন্সত সুধিছে জানা ন লাইক দিছ ওয়ান তোমাৰ এনজাইমৰ সেন্সত সুধিছে এনজাইমৰ তোমাৰ কোনটো আছিল তোমাৰ টাৰ্চিয়াৰী স্ট্ৰাকচাৰ আছিল আৰু যদি তোমাৰ ডিনেচাৰ হৈ গল হয় তোমাৰ বায়োলজিক্যাল এক্টিভিটি লস কৰি দিল হয় ন so biological activity তাৰপিছত which nitrogenous base pairs with adenine in DNA okay adenine তোমাৰ DNA কাৰ লগত জয়েন হয় ATGNC okay ATGC ইয়াত ৰাখিবা থাইমিনৰ লগত লগ হয় আৰু এটো যদি সেম তোমাৰ RNA থুধিলে হয় RNA তোমাৰ uracil হৈ গল হয় okay which nitrogenous base pairs with adenine in DNA okay same question লৈ আহিছো sorry তাৰপিছত which of the following correctly matches the biomolecule which is function cellulose কি হয় storage animals in storage energy storage in animals নহয় no cellulose তো তোমাৰ হেটো cell wall কা structure বনায় আৰু তোমাৰ এনিমেলছৰ এনাৰ্জি ষ্ট'ৰেজ কোনটো ফৰ্মত আছিলে তোমাৰ গ্লাইকোজেন আৰু প্লান্টছত ষ্টাৰ্চ হিচাপে আছিলে ওকে এণ্ড হিমোগ্লোবিন অক্সিজেন ট্ৰান্সপৰ্ট য়েছ হিমোগ্লোবিনটো অক্সিজেন লৈ গৈ আছিল ন এটা হিমোগ্লোবিন তোমাৰ চাৰিটা অক্সিজেন O2 মলিকিউল লগত লৈ গৈ আছিলে গ্লাইকোজেন জেনেটিক ইনফৰমেশ্যন ক্যা বকৱাছ DNA এনজাইম কেটালাইচিছ নো RNA এটা দ্যাট ওয়ান রাইবোজাইম वाला রাইবোজাইম হতে কৰে তাও which of the following carbohydrates is most abundant in plant cell wall কোন most abundant cellulose okay now next question তোমাৰ which of the following would most likely to happen if enzymes were absent আমাৰ গাত এনজাইম না থাকিলে কি হল হয় কোৱাচোন reactions বহুত slowly হল হয় okay see metabolic reactions would occur too slowly to sustain life okay now which of the following base explains why oils are liquid at room temperature why because they also no তোমাৰ unsaturated fatty acids থাকে okay unsaturated fatty acids থাকে on the other hand তোমাৰ fats or not fats that one ghee তোমাৰ saturated fatty acids থাকে okay they contain mostly unsaturated fatty acids now which of the following base explains enzyme specificity according to the lock and key model see what is lock and key মই enzyme draw কৰিছিলো ন ইয়াৰ স্ট্ৰাকচাৰ যদি এনেকুৱা তো এই এনেকুৱা স্ট্ৰাকচাৰৰে তোমাৰ সাবস্ট্ৰেট লাগিব ৰাইট अगर इसका स्ट्रक्चर ऐसा है एक्टिव साइड तो এনেকুৱা এটা স্ট্ৰাকচাৰ লাগিব আমাৰ तो কি কৈছে active site has a specific complementary shape for the substrate okay lock and key তোমাৰ এইটোৱে suggest কৰে now which nitrogenous base pairs model base pairs with adenine in RNA okay adenine RNA কাৰ লগত জয়েন হয় কোৱাচোন এই তোমাৰ DNA তো টি লগত আছিলে এতিয়া RNA তোমাৰ কাৰ লগত U লগত A and U uracil which polysaccharide is completely indigestible to humans due to absence of cellulose enzyme দেখা নামে কৈ আছে তোমাৰ cellulose কাক ডাইজেষ্ট কৰিব তোমাৰ cellulose okay এটো তোমাৰ ইন্টারেস্টিং হয় আমি নো cellulose আমি খা কিয় না খাও কোৱাচোন আমি গৰুৰ নিচিনা খা কিয় না খাও কিউকি আমাৰ গাত হেটো এনজাইম নাই cellulose নাই ৰাইট আৰু তোমাৰ ঘা ইন সব মে তোমাৰ মোস্টলি গছৰ পাত cellulose থাকে আমাৰ গাত হেটো ডাইজেষ্ট কৰিব নোৱাৰে হে কাৰণে আমি না খাও অন দা আদাৰ হ্যান্ড লাইক গৰু ruminants
ৰুমিনেন্স এনিমেলছত ন লাইক ৰুমিনেন্স এনিমেলছত ইহঁতৰ সেয়া থাকে অ'কে ইহঁতৰ পেটত ন ইহঁতৰ পেটত সেয়া থাকে লাইক বেক্টেৰিয়া বহুতকেইটা বেক্টেৰিয়া মাইক্ৰ' অৰ্গানিজমছ থাকে ইহঁতে কি কৰে দ'জ চেলুলোজ আহে ন চেলুলোজক তোমাৰ ধুনীয়াকৈ ডাইজেষ্ট কৰি দিয়ে অ'কে ধুনীয়াকৈ ডাইজেষ্ট কৰি দিয়ে কিউকি বেক্টেৰিয়া আৰু ডেট ওৱান মাইক্ৰ' অৰ্গানিজমছৰ ওচৰত চেলুলেজ এনজাইম থাকে সেইকাৰণে ডাইজেষ্ট কৰি দিয়ে ফ্ৰম দেৰ দিছ তোমাৰ গৰু বা ছাগলী ইহঁতে তোমাৰ এনাৰ্জি পাই যায় অ'কে চেলুলোজৰ পৰা সেইকাৰণে ইহঁতে খাই থাকে আমি নাখাওঁ Done. We are done with the chapter. Bye-bye.